নমস্কাৰ বন্ধুসকল, টেটৰ অনলাইন এপ্লিকেশ্যন আৰম্ভ হৈছে আৰু বহুতো এইটো চাগে কৰিছে। কিন্তু কিছুমানৰ এটা প্ৰব্লেম হৈ আহিছে, কিছুমানে টেনশ্যনত আছে যে কিছুমানৰ আধাৰ কাৰ্ড নাই, আধাৰ কাৰ্ড লগাব বুলি কৈছে, আৰু কিছুমানৰ ডি এল এড কৰিছে, ফাৰ্ষ্ট ইয়েৰ কমপ্লিট কৰিছে, কিন্তু তেওঁলোকৰ মাৰ্ক অহা নাই। এইবিলাক কিছুমান আলোচনা মই দেখিবলৈ পাইছোঁ, কিছুমানে মোক সুধিছিল ইমেইলত। চ' একো টেনশ্যন কৰিবলগা কথা নাই, আপুনি যদি আধাৰ কাৰ্ড নাই আপুনি তথাপিও অনলাইন এপ্লিকেশ্যন কৰিব পাৰিব। আৰু আপোনাৰ যদি ডি এল এডৰ মাৰ্ক অহা নাই, আপুনি ফাৰ্ষ্ট ইয়েৰ কমপ্লিট কৰিছে, তেতিয়াহ'লে ইয়াত এটা অপশ্যন আছে, আপুনি সেই অপশ্যনটোৰে আপুনি ইয়াত ৰেজিষ্টাৰ কমপ্লিট কৰিব। গতিকে আপোনাৰ আধাৰ কাৰ্ড নাথাকিলে আপুনি এপ্লাই নকৰাকৈ নাথাকিব, আৰু আপোনাৰ যদি ডি এল এডৰ মাৰ্ক নাই তথাপিও আপুনি এপ্লাই কৰিবই লাগিব, এইটো আছে ইয়াত অপশ্যনবিলাক দি দিছে। প্ৰথমতে আপুনি এই পেজটোত আহিব আৰু সকলোবিলাক আপোনাৰ কেণ্ডিডেটবিলাক ফুল কৰাৰ পিছত যিটো আমাৰ আপোনাৰ জোনটো ছিলেক্ট কৰি ল'ব, মোবাইল নম্বৰ দিব, এল্টাৰনেটিভ কণ্টেক্ট নম্বৰটো দি দিব, ইমেইল এড্ৰেছ দি দিব। এল্টাৰনেটিভ কণ্টেক্ট নম্বৰ এইটো মাষ্ট দিবই, আপুনি আপোনাৰ এটা মোবাইল নম্বৰ ৰেগুলাৰ, ইমেইল দি দিব, নেশ্যনেলিটি, এইবিলাক আধাৰ নং। চ' ইয়াত আধাৰ নংটো দিব, আধাৰ নংটো যদি ব্লেংক ৰাখিলে যদি একচেপ্ট নহয় তেতিয়াহ'লে আপুনি ইয়াত জিৰ' জিৰ' মাৰি দিব, বাৰটা জিৰ' মাৰি দিব, এনেকৈ বাৰটা জিৰ' মাৰি দিলে ইয়াত একচেপ্টেবল হ'ব। যিমানকেইটা জিৰ' হয় আপুনি ইয়াত জিৰ' দিব পাৰিব, যদি আপোনাৰ আধাৰ কাৰ্ড নাই যদি ব্লেংক ৰাখিলে একচেপ্ট নহয়, জিৰ' মাৰি দিব পাৰিব। আৰু ইয়াত যিসকলৰ ডি এল এডৰ মাৰ্ক আহি পোৱা নাই, চ' তেওঁলোকৰ কাৰণে ইয়াত প্ৰফেচনেল কোৱালিফিকেশ্যন ইন টিচাৰ এডুকেশ্যনত যাব, ইয়াত ডি এল এড টু ইয়াৰ্ছ, ডি এল বি এল এড ফ'ৰ ইয়াৰ্ছ, বি এড ফ'ৰ নম্বৰত আছে, বি এড ফাইভ নম্বৰ আছে, বি এ বি এছ চি বি এড অৰ বি এ ছিক্স নম্বৰ আছে, পাৰ্চিং এটা অপশ্যন দিছে তেওঁলোকে। যদি আপুনি টিচাৰৰ কোনো প্ৰফেচনেল কোৱালিফিকেশ্যনৰ আপুনি যদি কিবা কোৰ্চ কৰি আছে সেই অপশ্যনটো দিছে, গতিকে যিহেতু আপোনাৰ মাৰ্ক আহি পোৱা নাই গতিকে আপুনি ছিক্স নম্বৰটো ইয়াত ছিলেক্ট কৰিব, যিহেতু আপোনাৰ মাৰ্ক নাই গতিকে আপুনি ইয়াত ছিক্স নম্বৰটো ছিলেক্ট কৰিব। যদি বেলেগ আপুনি ছিলেক্ট কৰিব বিচাৰে, যদি ডি এল এড ছিলেক্ট কৰিব বিচাৰে, তেতিয়াহ'লে আপোনাৰ ইয়াৰ মাৰ্কটো বিচাৰিব, যিহেতু আপোনাৰ মাৰ্ক নাই তেতিয়াহ'লে আপুনি এই ছয় নম্বৰটো ইয়াত ছিলেক্ট কৰি দিব। আৰু পাছিং আপুনি যিহেতু আপোনাৰ ৰিজাল্ট আহি পোৱা নাই তেতিয়াহ'লে এইবিলাকো আপোনাৰ এনেকৈ ৰাখি দিব, ব্লেংক ৰাখি দিব, ইয়াৰ পাছিং ব্লেংক ৰাখি দিব। নেম অফ দ্য কোৰ্চ ইয়াত কোৰ্চৰ নামটো দিব আপোনাৰ, ডি এল এড হয় বি এল এড হয় যি হয় সেইটো আপুনি ইয়াত উল্লেখ কৰি দিব। যিহেতু মাৰ্ক নাই ইয়াত মাৰ্কবিলাক ব্লেংক ৰাখিব, ইটো ব্লেংক থাকিব, ইনষ্টিটিউশ্যন এণ্ড বৰ্ড ইউনিভাৰ্চিটি এট বৰ্ডটো দি দিব আপুনি, এইবিলাক ৰাখিলেও আপুনি ইয়াত বৰ্ডটো দি দিব পাৰিব। চ' ইয়াৰ পিছত ফটো ইনষ্ট্ৰাকশ্যন ফৰ ফটোগ্ৰাফাৰ, ফটো আৰু ছিগনেচাৰটো আপুনি ইয়াত যিমান হিচাপে দিছে 30 KB 30 5 KB বেছি হ'ব নালাগিব, হাইট দিছে, ৱেইট দিছে, এইখিনি আপুনি পি কাৰ্ডছৰ যিটো এপছ আছে সেই এপছটোত গৈ আপুনি এইবিলাক যিটো চাইজ দিছে সেই চাইজত আপোনাৰ যিকোনো ডাঙৰ ফটো এখনো আপুনি এনেকুৱা সৰু কৰি ল'ব পাৰিব, ছিগনেচাৰটো এনেকৈ সৰু কৰি ল'ব পাৰিব। গতিকে মই ক'লোঁ যিসকলৰ আধাৰ কাৰ্ড নাই তেওঁলোকে সেইটো ব্লেংক ৰাখিব পাৰিব, আৰু ব্লেংক ৰখাৰ পিছত যদি একচেপ্ট নহয় তেতিয়াহ'লে আপুনি জিৰ' জিৰ' মাৰি দিব। আৰু যিসকলৰ ডি এল এড কৰিছে বাট এতিয়াও তেওঁলোকৰ মাৰ্ক আহি পোৱা নাই, তেওঁলোকে পাৰ্চিং বুলি ছয় নম্বৰ অপশ্যনটো ছিলেক্ট কৰিব। ত' বন্ধুসকল, এইখিনি কথা মই আপোনাৰ লগত শ্বেয়াৰ কৰিলোঁ। চ' ভিডিঅ'টো চোৱাৰ বাবে অশেষ ধন্যবাদ।